तो हे गाइस वेलकम बैक टू दाना दा वीडियो सो बनिबे को लैले ता बिखे गुरुत्वपूर्ण वीडियो खबनिम कल सो बनिबे कल आज गुवाहाटी यूनिवर्सिटी फलोपरा एटा एग्जाम रिलेटेड गुरुत्वपूर्ण अपडेट आइसे अर्थात आपनलोकर जेकल छात्र जति एग्जाम तो पोस्टपोन कर दिया आसिले अर्थात एग्जाम तो पिसुवा दिया आसिले हे हमपरके आरो एटा नोटिस आइसे आज तो आपनलोकर एग्जाम तो आको केतिया पा स्टार्ट होबो बा आपनलोकर एग्जाम हमु अनलाइन होबो ने अफलाइन होबो हे हमपरके म आज आलोचना करिम लगते आपनलोकर स्कूल बा कलेज हमु केतिया पा स्टार्ट होबो माने केतिया पा री ओपन होबो हेतु म आपनलोक कय आसु तो वीडियो आपनलोकर बारे मोस्ट इम्पोर्टेन्ट है और आगंतुक एग्जाम हमु आपनलोकर अनलाइन होबो ने अफलाइन होबो हेतु आपनलोके गम पाइ जाबो ए वीडियो जते तो वीडियो आपनलोकर बारे बहुत इम्पोर्टेन्ट है जदि वीडियो तो एतेलके लाइक करनाय लाइक करिबो और आमार मिस्टर सुखम यूट्यूब चेनेल तो जदि एतेलके सब्सक्राइब करनाय प्लीज सब्सक्राइब करिबो आहक आजि वीडियो आमी आरम्भ करू तो बनिबकल आपनलोके निश्चय साय आसे जे म गुवाहाटी यूनिवर्सिटी जेतु अफिसियल वेबसाइट आदे अलरेडी म विजिट करिसु तो ए अफिसियल वेबसाइटत आहार पिसत आपनलोके जे 12 फले स्कल करे তেতিয়া হলে আপোনালোকে এটা লেটেস্ট যেটো নোটিস সেইটো আপোনালোকে চাব পাৰিব নোটিস ৰিগাৰ্ডিং কনডাক্ট অফ পিজি এণ্ড ইন্টিগ্ৰেটেড এমকম এক্সামিনেশ্যন এইটো হ'ল আজি লেটেস্ট নটিফিকেশ্যন তো ইয়াতে আপোনালোকৰ নিশ্চয় অৱগত যে যোৱা কেইদিনমান আগতে এমকমৰ যিটো প্ৰগ্ৰাম আছিলে বা যিটো এক্সামৰ শ্বিডিউল সেইটো আহিছিলে কিন্তু সেই এক্সামটো আপোনালোকক পষ্টপন কৰি দিয়া হৈছিলে আৰু ইয়াতে আকৌ মানে নতুনকৈ আজি যিটো নটিচ আহিছে এই নটিচত দিয়া আছে যে আপোনালোকৰ এক্সামটো কেতিয়াবা ষ্টাৰ্ট হ'ব তো সেইটো কথা ইয়াতে দিয়া আছে দ্য ৰিশ্বিডিউল পিজি এণ্ড ইণ্টিগ্ৰেটেড এম কম এক্সামিনেশ্যন উইল বি হেল্ড ফ্ৰম 10th of February 2022 দ্য থিউৰি এক্সামিনেশ্যন টু বি ফিনিছড বাই 26th February 2022 দ্য ইভাৰ ছেমিষ্টাৰ ক্লাছ উইল ষ্টাৰ্ট ফ্ৰম 28th February 2022 ফাৰ্ডাৰ দ্য হেড অফ ডিপাৰ্টমেণ্ট অফ দ্য ভেৰিয়াছ ডিপাৰ্টমেণ্ট আৰ ৰিকুৱেষ্ট টু প্ৰপ'জ দ্য নিউ টাইম শ্বিডিউল টু কণ্ডাক্ট দ্য ছেড এক্সামিনেশ্যন ইফ ছাম ডিপাৰ্টমেণ্ট ৱান্ট টু হ'ল্ড দিয়াৰ এক্সামিনেশ্যন বিফৰ 10th of February is also hereby allowed to conduct the examination. তো যিয়ে নহওক এইখিনিত কোৱা হৈছে যে আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী পি জি বা এম কম ইণ্টিগ্ৰেটেড যি হেৰি আছিলে এক্সাম আছিলে সেই এক্সামটো যে পষ্টপন কৰি দিয়া আছিলে সেই পষ্টপন এক্সামটো আপোনালোকক আকৌ লোৱা হ'ব এই অহা 10 ফেব্ৰুৱাৰীৰ পৰা অৰ্থাৎ 10 তাৰিখৰ পৰা আপোনালোকৰ এক্সামটো ষ্টাৰ্ট হ'ব আৰু লগতে আপোনালোকৰ থিয়ৰী এক্সামটো 26 ফেব্ৰুৱাৰীৰ ভিতৰতে মানে ফিনিছ কৰিবলৈ দিয়া হৈছে আৰু তাৰ লগতে আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী ইভেন ছেমিষ্টাৰ আছে সেইসকল ছাত্ৰ ছাত্ৰী যিটো ক্লাছ ষ্টাৰ্ট হ'ব সেইটো হ'ল আপোনালোকৰ 28 ফেব্ৰুৱাৰীৰ পৰা তো এইখিনিয়ে লগতে আৰু যি বেলেগ ডিপাৰ্টমেণ্ট আছে সেইসমূহৰ যদি এতিয়ালৈকে টাইম শ্বিডিউলটো অহা নাই তো অতি সোনকালে আপোনালোকৰ টাইম শ্বিডিউলটো পাই যাব এক্সামৰ তো বন্ধুসকল এতিয়া কথা পাতিম যে আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী ইউ জি অৰ্থাৎ বি এ বি কম বি এছ চি কৰি আছে তো সেইসকল ছাত্ৰ ছাত্ৰী এক্সামটো অনলাইন হ'ব নে অফলাইন হ'ব চ' বন্ধুসকল আজিৰ যিখন নটিচ সেইটোতো আপোনালোকক অলৰেডি দেখালোঁ আৰু এই নটিচটো চালোঁ আপোনালোকে নিশ্চয় অৱগত অলপখিনি আপোনালোকে নিশ্চয় গম পাইছে যে আপোনালোকৰ এক্সামটো অফলাইন হ'ব আৰু আপোনালোকৰ অৰ্থাৎ আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী বি এ বি কম বি এছ চি কৰি আছে বা ইউ জি কোৰ্চ কৰি আছে সেইসকল ছাত্ৰ ছাত্ৰী এক্সামটো অফলাইন কিয় হ'ব সেইটো আপোনালোকক কৈ আছোঁ আপোনালোকে এটা ভিডিঅ' ক্লিপ চাই লওক আমাৰ অসমৰ চি এম ছাৰ অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা ছাৰে কালি এটা হেৰি দিছিলে ইণ্টাৰভিউ দিছিলে তো সেই ইণ্টাৰভিউটো অলপ চাই লওক আপোনালোকে আপোনালোকে নিজে নিজে গম পাই যাব যে আপোনালোকৰ এক্সামটো অনলাইন হ'ব নে অফলাইন হ'ব ক্লোজ কৰি মনিটৰ কৰি আছোঁ আৰু বৰ্তমান ক'ভিডৰ সংখ্যা 2000ৰ ওচৰ চাপিছে আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছোঁ আৰু 1000 হোৱাৰ লগে লগে আমি যিটো 1 ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলোঁ তাক আমি 11লৈকে লৈ যাম কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব বিদ্যালয়সমূহ মই ভাবোঁ যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম তো বন্ধুসকল আপোনালোকে নিশ্চয় চালে যে চি এম ছাৰে কি ক'লে যে আমাৰ যি স্কুল আছে বা কলেজসমূহ আছে সেইসমূহ আপোনালোকৰ ৰি অ'পেন হ'ব 15 ফেব্ৰুৱাৰীৰ পৰা অৰ্থাৎ 15 তাৰিখৰ পৰা আপোনালোকৰ স্কুল কলেজসমূহ সম্পূৰ্ণ খোলা হ'ব তো আপোনালোকৰ যদি স্কুল কলেজসমূহ খোলা হয় দেন আপোনালোকৰ এক্সামটো অনলাইন নহয় অফলাইনে হ'ব তো এইটোৰ পৰা আপোনালোকে এইটো কথা নিশ্চয় গম পাই গ'লে তো এনেকুৱা আৰু লগতে আপোনালোকৰ যিটো আজিৰ পি জিৰ অলৰেডি হেৰি দিছে নটিচ দিছে তাতো কোনো ধৰণৰ হেৰি নাই আৰু আপোনালোকৰ যিটো এক্সামৰ ৰুটিন আহিব পি জিৰ কাৰণে সেইটো চালেও আপোনালোকে নিশ্চয় গম পাই যাব সেইটো অতি সোনকালে আহি যাব আৰু লগতে ইজিৰকেইটা যিহেতু অলৰেডি দিছে এক্সামৰ ৰুটিন তাতে কোনো ধৰণৰ মেনশ্যন নাই আপোনালোকৰ এক্সামটো অনলাইন হ'ব নে অফলাইন হ'ব বাট যদি মেনশ্যন কৰা নাই দেন আপোনালোকৰ এক্সামটো অফলাইনে হ'ব তো এইটোৱে লগতে আপোনালোকৰ যদি কিবা আপডেট আহি যায় দেন আপোনালোকক জনাই দিম যে কেনেকুৱা কি ধৰণে এক্সামটো হৈ যায় তো এই আছিলে ভিডিওটো সো যদি ভিডিও ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ সুখম ইউটিউব চেনেল নতুন লাগিলে প্লিজ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব সুনিবলৈ আজিৰ মানে বাই জয় অসম